সরকারি হাসপাতালে হাসপাতালে হাহাকার অবস্থা। 800 অধিক দৰৱৰ দাম 15% পর্যন্ত বৃদ্ধি পালে, কিন্তু সরকারের ফালৰ পৰা বারে বারে কোৱা হৈছে সরকারি হাসপাতালত রোগীক বিনামূলীয়াকৈ ঔষধ যোগান ধৰা হয়, সুলভ মূল্যত ঔষধ যোগান ধৰা হয় অমৃত ফার্মাসীত। প্রকৃততে রোগীয়ে সরকারি চিকিৎসালয়ত চিকিৎসকে লিখা দৰৱ পায়নে? এটা পাইছো, তিনটা নাই স্যার। রাজ্যের ইমূৰৰ পৰা সিমূৰলৈ হাসপাতালে হাসপাতালে সোমাল আমাৰ সাংবাদিক। সরকারি হাসপাতালত আমাৰ সাংবাদিকে যি তথ্য লাভ করলে সেয়া শুনিলে আৰু দেখিলে আপুনিও হতবাক হ'ব। চিকিৎসকে লিখা দৰৱ সরকারি হাসপাতালত নাপায় রোগীয়ে। ব্যক্তিগত খণ্ডৰ ফার্মাসীৰ পৰা সৰা দামত ঔষধ ক্ৰয় কৰিব নোৱাৰা হৈছে দৰিদ্ৰ ৰোগীয়ে। চিকিৎসকে যদি পাঁচটা দৰৱ লিখে তাৰে এটা বা দুটাহে পায় অমৃত ফার্মাসীত। প্ৰথমে আপোনাক GMCHলৈকে লৈ যাওঁ বলো। ৰাজ্যৰ সৰ্ববৃহৎ চিকিৎসা মহাবিদ্যালয়খনৰ চিকিৎসকে লিখা দৰৱ ৰোগীয়ে পায়নে? তিনিবিধমান দিছিলোঁ, তাত পোৱা নাই। শুকুৰবাৰে মই নাপালোঁ মেডিচিন, নাপাই পেলাই এখন চেণ্টাৰতো নাই, সেইকাৰণে নাই কৰি কি ফাৰ্মাচীৰ কিনি দিছোঁ। প্ৰত্যেক দৰৱ পোৱা নাযায়, কিছুমান দৰৱ আপোনাৰ নাথাকে, চেণ্ট্ৰেল ফাৰ্মাচী নাথাকে, আমি তাৰ পৰা আমি ইয়াতে বাহিৰত নিব হওঁ আৰু। নবিধ চিলে পাঁচবিধ পালোঁ, চাৰিবিধ নাপালোঁ, তাত দৰৱ নাথাকে, প্ৰায় নাপাওঁ। এটা পাইছোঁ, তিনিটা নাই ছাৰ। এইবাৰ আপোনাক নগাঁওলৈকে লৈ যাওঁ বলক। নগাঁও অসামৰিক চিকিৎসালয়ৰ পৰা আৰম্ভ কৰি নগাঁও মেডিকেল কলেজ হাস্পাতাললৈ এই সরকারি চিকিৎসালয়সমূহত চিকিৎসকে লিখা দৰৱ কিমান পায় ৰোগীয়ে? বাকিখিনি কিনিব দিছে আৰু এইখিনি ইয়াৰ পৰা দি দিলে, ভিতৰত নাই। এইবাৰ নগাঁৱৰ এই ব্যক্তিগত খণ্ডৰ ফাৰ্মাচীখনলৈ মন কৰক। ফাৰ্মাচীখনৰ কৰ্মচাৰীয়ে ক'ব চৰকাৰী হাস্পাতালৰ পৰা তেওঁলোকলৈ কিমান প্ৰেছক্ৰিপশ্যন আহে। চৰকাৰী হস্পিটেলৰ পৰা মোটামুটি 50% আহে। শুনিলে নহয়, সরকারি হাসপাতালৰ পৰা যদি ইমান সংখ্যক প্ৰেছক্ৰিপশ্যন আহে তেন্তে সরকারি হাসপাতালত রোগীয়ে ঔষধ নোপোৱাটো এক প্ৰকাৰ নগাঁওটো সঁচা প্ৰমাণিত হৈছে। বৰ্তমান স্বাস্থ্যখণ্ডৰ একে পয়া লগা অৱস্থা, অসমৰ স্বাস্থ্যখণ্ডৰ বিশেষকৈ কব লগা পৰিব লগা হৈছে। আমি পুনৰ কৈছোঁ যে ডক্টৰে যিখন ঔষধ লিখে প্ৰেছক্ৰিপশ্যনত, সেই ঔষধসমূহ তেখেতসকলে যিবোৰ ব্যৱস্থাৱলী ৰাখিছে, বিনামূলীয়া দৰৱেই হওক বা অমৃত কিবা দৰৱ ব্যৱস্থা হওক, প্ৰধানমন্ত্ৰীৰ এটা ব্যৱস্থা আছে ঔষধি কম মূল্যত দিব পৰা ব্যৱস্থা, কিন্তু সেইবোৰ উপলব্ধ নহয়। সেইবোৰ কিন্তু সন্মুখৰ যিবোৰ টকা দি অধিক দৰত কিনিব লগা ফাৰ্মাচী আছে সেইবোৰতে উপলব্ধ হয়। এইবাৰ বলক লখিমপুৰ। লখিমপুৰৰ অমৃত ফাৰ্মাচী। অমৃত ফাৰ্মাচীৰ কৰ্মচাৰীও স্বীকাৰ কৰিছে কেতিয়াবা ৰোগী উভতি যাবলগীয়া হয় ফাৰ্মাচীৰ পৰা। মেডিচিন থাকে, ভালে সংখ্যক থাকে, কিছুমান কি হয় আপোনাৰ মানে ব্ৰেণ্ড নেম যোনখিনি ইয়াত লিখি থাকে চব ব্ৰেণ্ডটো ভৰোৱাটো কাৰণ আমাৰ অসম্ভৱ হৈ যায়। আৰু চব কোম্পানী আমাৰ লগত টাই আপ নাথাকে, যোনখিনি কোম্পানী আমাৰ লগত টাই আপ থাকে এইখিনি বস্তুহে আমি ইয়াত সোমোৱাব পাৰোঁ। মানে এইটো এটা মানে এটা অসুবিধা হয় এইটো কাৰণে। এইবাৰ আপোনাক লৈ যাওঁ বৰাক উপত্যকা, করিমগঞ্জৰ দৃশ্যই। করিমগঞ্জৰ সরকারি হাসপাতালৰ বাহিৰত আছে এইখন অমৃত ফাৰ্মাচী, কিন্তু তলা বন্ধ। ফাৰ্মাচীৰ দুৱাৰত ওলমি আছে দুখনকৈ জাননী। সরকারি চিকিৎসালয়ত ধন আদায় নিদিয়াৰ বাবেই অমৃত ফাৰ্মাচী বন্ধ আছে, ফলত করিমগঞ্জত এতিয়া নিগমে মৰিছে দৰিদ্ৰ ৰোগী। শিৱসাগৰতো একেই অৱস্থা। শিৱসাগৰ অসামৰিক চিকিৎসালয়তো ৰোগীয়ে চিকিৎসকে লিখা দৰৱ ব্যক্তিগত খণ্ডৰ ফাৰ্মাচীৰ পৰা চৰা দামত ক্ৰয় কৰিবলগীয়া হৈছে। মোৰ প্ৰেছক্ৰিপশ্যনত যিখিনি দৰৱ লিখি দিছিলে সেইখিনি মই অমৃত ফাৰ্মাচীত বিচাৰি যাওঁতে মোক 5টামান মোক মেডিচিন লিখি দিছিলে, কিন্তু মই বৰ্তমান এটাহে পালোঁ, বাকী 4টা মোৰ কিনিবলগীয়া হ'ল। তাত কি বুলি কয়? তাত নাই নাই বুলিয়ে কয়, বাকীবোৰ ফাৰ্মাচীত কিনিব লাগিব বুলিয়ে কয়। কিন্তু ইমানৰ পিছতো স্বাস্থ্য বিভাগৰ ফালৰ পৰা দাবী কৰি থকা হৈছে তেওঁলোকে বিনামূলীয়া ঔষধ যোগান ধৰিছে। সামান্য জ্বৰ, পানী লগা, কাহৰ ঔষধৰ বাদ দি জীৱনদায়িনী ঔষধসমূহ যে চৰা দামত দৰিদ্ৰ ৰোগীসকলে বাহিৰৰ পৰা ক্ৰয় কৰিব লগা হয় সেয়া আমাৰ অভিযানত প্ৰমাণিত হৈছে। এতিয়া সাধাৰণ ৰোগীৰ এইসমূহ মন্তব্য শুনাৰ পিছত স্বাস্থ্য বিভাগে কি ব্যৱস্থা গ্ৰহণ কৰে সেয়া সময়তহে স্পষ্ট হ'ব। ব্যুৰ' ৰিপৰ্ট, UNBIASED।